Hello everyone, কি খবর? মই বর্তমান গৈ আছো ফুৰিবলে আৰু বহুতে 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 ভাল লাগা এটা জেগালৈ যাব গৈ আছো। মই আবাৰ গৈছো আৰু এটা বাৰিষাৰ সিজনত কেনেকুৱা নহয় আছে হেৰিকে চাবলৈ গৈ আছো আপোনালোকক দেখাবলৈ গৈ আছো বৰ্তমান। ও ৰাসাইমা। নগু পংখা। মস্কুটিখন উঠাব নহ'লে তাতে চক খাই গ'ল। আৰু গাইজ এফালে চাওক পানী হৈ আছে, পানী এতিয়া বাৰিষাৰ ছিজন যে সেইটো পানী আছে, বৰষুণ দিলে আৰু পানী হৈ যায়। আৰু এফালে চাওক এফালে মানুহৰ বহ মানে মানুহৰ বহবাস কৰে তাত। আৰু এইটো চাওক তামোলৰ গছ কেনেকুৱা হৈ আছে। আৰু এইডোখৰ আহি আহি আমি এয়া হৈছে চাপৰিৰ ভিউ। আৰু পৰিৱেশটো চাওকচোন, এটা পানী মানে বাৰিষাৰ ছিজন হয় যিহেতু। এটা আগতে মই যেতিয়া প্ৰথম আহিছিলোঁ দলং আছিলে, দলংখন ভাগি থাকিলে ইয়াতে বহুত বেছি ডাঙৰ বানপানী হৈ যায় আৰু সেইটো কাৰণে দলংখন ভাগি থাকিলে হৈ তাৰ পৰা হৈ তালৈকে মানে এতিয়া পানী হৈ আছে। চাওক খৰালি দিনত পানী নাইকিয়া হৈ যায়। আমি যেতিয়া প্ৰথম আহিছিলোঁ তেতিয়া বাইক লৈ পিনি পাৰ হৈ গৈছিলোঁ, সেইটো একদম পানী নাছিলে। আৰু এই ইয়াতে উঠি পিনি আমি নাৱত উঠি পাৰ হৈ যাম, মানে ইটো পাৰ ইটো ছাইডত পাৰ হৈ যাম। আৰু বহুত বেছি চোকা ৰদ দি আছিলে, তথাপি আমি চাবলৈ মন গৈ আছিলে এনেকে গৈ পিনি। বহুত ধুনীয়া পৰিৱেশ চাওক, বহুত বেছি ধুনীয়া লাগিছেনে? কোৱাচোন, ভাল লাগিছেনে? কেইবাৰ আহিছে ইয়াত? এবাৰ হৈছে, দুবাৰ দুবাৰ মোৰ হৈ পৰা দুবাৰ হ'ল। আৰু এটা কেণ্টিন দোৱাত আছে, এটা কেণ্টিন খাব পৰা হৈ আছে দেই। ইয়াতে সোমাই পিনি খোৱা বস্তু পাব আপুনি যিটো মানে খাব বিচাৰে। সেইফালে লেটক কিটো আছে, বাহিৰৰ পৰিৱেশটো মই দেখুৱালোঁ, এতিয়া ভিতৰৰ পৰিৱেশটো দেখুৱাব গৈ আছোঁ। বহুতেই ভাল লগা চাওকচোন, বহুত ধুনীয়া হৈ আছে। চাওক বহুত ধুনীয়া, বহুত বগৰী গছ ইয়াতো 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 হৈ তাতো বগৰী গছ। সেইফালে যাওঁ, অলপ দেৰি থকাৰ পাছত ফুৰাৰ পাছত আমি ভাবিলোঁ অলপ দেৰি কাৰণে আমি ৰেষ্ট লৈ লওঁ। মানে বহুত বেছি ভাগৰ লাগি গৈছিলে, মানে বহুত বেছি চোকা ৰদ দি আছিলে, সেইটো কাৰণে আমি এটা জেগা বিচাৰি লৈ পিনি তাত বহি ল'লোঁ। চাওক আমি এনেকৈ বহি ল'লোঁ। হাই বেটা, তুমি কি আৰু এনেকৈ আমি ধেমেলীয়া কথা কিছু পাতি মেলি বহি মস্তি কৰিলোঁ। আৰু যিহেতু সন্ধিয়া হৈ আহিছিলে, আমাৰ লগত যোনজন ল'ৰা আহিছিলে সি আকৌ খেলিব যাব লাগে বুলি সন্ধিয়া সময়ত, সেইটো কাৰণে আমি আকৌ যাবলৈ ল'লোঁ। আৰু চাওক গাইছ কিমান ধুনীয়া ধুনীয়া ছোৱালী ফুৰিবলৈ আহিছে ইয়াতে। গোটেই ভাল লাগে পৰিৱেশটো, আপোনালোকক গোটেইখিনি দেখুৱাব নোৱাৰিলোঁ যিহেতু। ইয়াতে চাওক মানুহ কয় সদায় বস্তা সদায় জাপিলে জপাৰ ভাগে থাকে, সেইটো কাৰণে নাও ইহঁতৰ সহায়। আমাৰ পেচেঞ্জাৰ নাওবিলাক হ'ল মানে কি হয়, এবাৰ ইফালে যাব এবাৰ ইফালে যাব, সেইটো কাৰণে নাও নাৱত উঠাৰ অভ্যাস আছে যদিও মানে নাৱত নাওখনত মানুহ বেছি হৈ গ'লে বহুত বেছি ভয় লাগে। আৰু নাৱত নাৱত বহুতে মানুহ বেছি হোৱা নিচিনা লাগি গ'ল মোৰ, সেইকাৰণে মই ভয়ে ভয়ে পাৰ হৈ গ'লোঁ। আৰু পাৰ হৈ আহিলোঁগৈ গাইজ, আজিলৈ ভিডিঅ'টো সিমানেই, আকৌ লগ পাম নেক্সট ভিডিঅ'ত। বাই বাই।